Hi friend, welcome to my channel Hopali's Kitchen. আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো আৰু ৰেচিপিটো হৈছে কেটলি মুখত বনোৱা ভাপৰ পিঠা। তেনেহলে বলকচোন মই দেখাও এই পিঠাবিধ মই কিদৰে বনাইছো আৰু মই কেনেকৈ বনাইছো। আৰু প্ৰথমতে মই পিঠাগুৰি লৈছো আৰু লগতে ইয়াত মই গুৰ লৈছো আৰু গুৰখিনি মই এনেকৈ সৰু সৰুকৈ কাটি লৈছো আৰু ইয়াত মই ৰুকি থকা শুকান নাৰিকলৰ গুৰি লৈছো আৰু পিঠাখিনি সানিবলৈ মই 1 গিলাচ পানী লৈছো আৰু এই পানীখিনি দি মই অলপ অলপকৈ পিঠাগুৰিখিনি সানি থাকিম আৰু এনেকৈ মই অলপ অলপ পানী দি গোটেই পিঠাগুৰিখিনি মই সানিম এনেকৈ হাতেৰে মোহাৰি মোহাৰি আৰু গোটেইখিনি পানী ইয়াত মই ব্যৱহাৰ কৰিম আৰু খুব ভালকৈ এনেকৈ মই হাতেৰে মোহাৰি মোহাৰি সানিম পিঠাখিনি আৰু এনেকৈ হাতেৰে মোহাৰি মোহাৰি সনাৰ পাছতে এখন মই ফুটা লগা থাল এখনেৰে গোটেই পিঠাখিনি মই ফালি পেলাম। আপোনালোকে ইয়াত যিকোনো খৰাহি ব্যৱহাৰ কৰিব পাৰে, বাঁহৰ চালনী, প্লাষ্টিক খৰাহি আৰু এনেকৈ মই অলপ অলপ পানী দিছোঁ। পানী মই একেবাৰে গোটেইখিনি দি নিদিওঁ, অলপ অলপ পানী দিয়ে মই সানিম আৰু পিঠাগুৰিখিনি মই সেমেকৈ যোৱা নিচিনা কৰি পেলাম আৰু এয়া আছে পিঠাগুৰিখিনি এতিয়া মই এনেকৈ চালি লৈছোঁ আৰু যোনবোৰ লদা বান্ধি আছে সেইবোৰো মই হাতেৰে ভাঙি ভাঙি এনেকৈ মই চালি পেলাইছোঁ গোটেইখিনি আৰু এনেকৈ মই গোটেইখিনি পিঠাই মই চালি ল'ম আৰু পিঠাগুৰিখিনি মই চলা হৈ গৈছে। এতিয়া আপোনালোকক মই এই পিঠা এটা বনাই দেখুৱাইছোঁ আৰু মই কেটলিটোৰ মই ঢাকনিখন লৈ লৈছোঁ। এতিয়া মই প্ৰথমতে ওপৰত অকণমান পিঠাগুৰি লৈছোঁ আৰু তাৰ ওপৰত যেতিয়া অকণমান মই নাৰিকল দিছোঁ আৰু তাৰ ওপৰত যেতিয়া মই অকণমান কাটি থোৱা গুৰ দি দিছোঁ আৰু এই পিঠাগুৰিখিনি ঢাকিবলৈ মই এখন কটন কাপোৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো মাৰ্কিন কাপোৰ ব্যৱহাৰ কৰিব পাৰে আৰু কাপোৰখন মই অকণমান পানীত মই তিয়াই লৈছিলোঁ ভালকৈ আৰু তিয়াই মই টাইটকৈ মই এইখিনি চেপি লৈছোঁ কাপোৰখন আৰু ইয়াৰ ওপৰত এতিয়া মই আৰু অকণমান পিঠাগুৰি দিম আৰু গোটেইখিনি মই ভালকৈ মিলাই ল'ম এনেকৈ। বাকী ৰৈ যোৱা পিঠাগুৰিখিনি মই আঁতৰাই দিছোঁ, এইখিনি মই সমান কৰি দিছোঁ আৰু মই হেঁচি দিয়া নাই, কাপোৰখন দি মই এনেকৈ মেৰিয়াই বান্ধি ল'ম আৰু পিঠাগুৰিখিনি একেবাৰে হেঁচি নিদিব, হাতেৰে হেঁচি দিলে ভিতৰত ভালকৈ নিসিজিব। আৰু এই আছোঁ কেটলিত মই পানী গৰম হ'ব দিছিলোঁ, পানীখিনি মোৰ উতলি আছে আৰু কেটলিটো মুখনিখনো মই কাগজ এখন দি মই ভালকৈ বন্ধ কৰি লৈছোঁ যাতে তাৰ ভাপখিনি ওলাই যাব নোৱাৰে আৰু ঢাকনিখন যেতিয়া মই কেটলিটোত এনেকৈ বন্ধ কৰি দিছোঁ আৰু এইটো সিজোতে মোৰ 2 মিনিট সময় লাগিব আৰু এই আছোঁ 2 মিনিটৰ পিছতে পিঠাখিনি মোৰ সিজি গ'ল আৰু খুব সাৱধানে মই এনেকৈ মই কাপোৰখন এৰুৱাই লৈছোঁ যিহেতু খুব গৰম হৈ আছে আৰু প্ৰথমতে এনেকৈ মই কাপোৰখন এৰুৱাই লৈছোঁ আৰু এতিয়া মই এনেকৈ পিঠাটো উলিয়াই ল'ম আৰু চব খুব ধুনীয়াকৈ নিজে নিজে এনেকৈ উলিয়াই গৈছে পিঠাটো আৰু খুব ধুনীয়াকৈ সিজিছে আৰু খুব ধুনীয়া এটা ইয়াৰ পৰা এটা গোন্ধ ওলাইছে গুড়ৰ আৰু চাওক আগতেও এটা মই এনেকৈ বনাই থৈছিলোঁ আৰু খাবলৈ এইখিনি খুবেই টেষ্টি হৈছে আৰু গৰম গৰম খাই বেছি ভাল লাগে এইখিনি আৰু আপোনালোকে এনেকৈ বনাই চাবচোন আৰু কেনেকুৱা পালে মোক জনাব কমেণ্টত আৰু ইমান দেৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে মই ধন্যবাদ জনাইছোঁ।